কিভাবে দেউতা কেনেকে ট্রিটমেন্ট করো পয়সা নাই গটিকে এতিয়া আপোনালোকে কম্পিউটারতে এপ্লাই করিব কম্পিউটারতে আপোনালোকে পয়সাটো পাই যাব ঝামেলা শেষ প্রথম রিইমবার্সমেন্ট হবো লাহে লাহে আমি ক্যাশলেস লৈকে তাক লৈ যাম এইটো আৰু বহুত আলোচনা কৰি থাকিব নালাগে আৰু মইতো জানো আপোনালোকৰ বিশ্বাস আছে মইতো বেয়া কামটো নকৰো আপোনালোকক লৈ ইমানটো বিশ্বাস আছে গতিকে এই আৰু হিসাব নিকাচ কৰি থকাটো বাদ দিও মই খালি আপোনালোকক হিসাব দিলো একৰ পৰা যে কৰ্মচাৰী কিমান কাম হৈছে এইটো কাম ৰখি আছে এইটো কামো হ'ব দিও হলে আপোনালোকে নিজে মনটোত ভাল পাব গতিকে 2 অক্টোবৰত আমি লোক সেৱা আৰোগ্য যোজনা আৰম্ভ কৰি দিম আৰু আপোনালোকৰ আৰু মানে কনচেন্ট্ৰেশ্যন নুখুদো আৰু মই লৈ ল'লো ঠিক আছে 50% আপোনালোকে দিব 50% গভৰ্ণমেণ্টে দিব সিস্টেমটো যদি ভাল কৰি চলে তাৰ পিছৰ বাৰ দেখা যাব 40-50 কোটি টকা এইটো কাৰণে আৰু মিছা মিছি এনেকে গণ্ডি কৰি থাকিব দৰকাৰ নাই আৰু লাহে লাহে আৰম্ভণিটো যদি হৈ যায় প্ৰথম বছৰত কোনো পারফেকশন নহয় প্ৰথম চাকৰি পাওঁতে দৰমহা প্ৰথম ছমাহ পাই জানো এছআইও কুণ্ডাকে দিব নালাগে জানো লাগে নে কিন্তু ছমাহ পিছতো 1 তাৰিখে পোৱা হৈ যায় তেতিয়া পুৰণা ছমাহৰ কষ্টটো পাহৰি যোৱা যায় গতিকে যিকোনো স্কিম নতুন চাকৰি এছআইও ক্লিয়াৰেন্স নোহোৱা টাইপ প্ৰথম ছমাহ কষ্ট হ'ব লাহে লাহে আমাৰ ভুলৰ পৰা আমি শিকিম যে এইটো আমাৰ ভুল হ'ল এইটো আমাৰ শুদ্ধ হ'ল এইটো এনেকে হব লাগিছিল তেনেকে হব লাগিছিল বাস ধুনীয়াকৈ পাৰ হৈ গৈ থাকিব কাৰণ উদ্দেশ্যটো ভাল হলে বাকী টেনশ্যন লৈ একো লাভ নাই উদ্দেশ্যটো বেয়া হলে বোলে আপোনালোকৰ টকা আনি মই দৰমহা খৰচ কৰিম তেতিয়াহে মনৰ ডাউট তেনেকে মাজে মাজে আমাৰ সাংবাদিকসকলে কয় ট্ৰেজাৰী চালানলৈ চৰকাৰে বিত্তীয় অৱস্থা ভাল কৰিব খুজিছে কিন্তু ট্ৰেজাৰী চালান 3 কোটি মানুহে দিলেও আপোনালোকৰ দৰমহাৰ 1 ভাগৰ 1 শতাংশ 1 মাহত নহয়।